নমস্কার বন্ধুসকল, মই পবিত্র গগৈ কনজলিকিয়া আসামিস কিচেন নামৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকৰ মাজত লৈ আহিছো এটা গাহৰি মাংসৰ বইল ৰেচিপি। আহকচোন কেনেকৈ বনাও এই ৰেচিপিটো। তাৰ বাবে লৈছো এয়া প্ৰায় আধা কিলোমান গাহৰি মাংস, এটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈছো টুকুৰা টুকুৰকৈ। ইয়াত আছে আপোনাৰ জলকীয়া আৰু আদা নহৰুৰ পেষ্ট, এইটো দুটা বিলাহী কাটি লৈছোঁ মিডিয়াম চাইজৰ। ইয়াত আছে অলপ জালুক মিক্সিত দি পিচ কৰি লোৱা। এতিয়া আমি প্ৰথমতে মই কেৰাহীটো গৰম কৰি ল'ম। কেৰাহীটো সম্পূৰ্ণ গৰম হ'ব লাগিব, এইটো সম্পূৰ্ণ গৰম হ'ব দিম মই। এয়া কেৰাহীখন সম্পূৰ্ণ গৰম হৈ উঠিলে এতিয়া মই ইয়াত মাংসখিনি দি দিম। মাংসখিনি দিয়াৰ পাছত তেজপাত এতিয়া মই মাংসখিনি 3 মিনিটমান এনেকৈ কেৰাহীতে থৈ দিম। এয়া 3 মিনিটমান ৰখাৰ পাছত মাংসটো অকণমান কেৰাহীৰ পৰা এৰাই এৰাই আহিব ধৰিছে। এতিয়া মই নিজৰ জোখৰ অনুযায়ী নিমখ দিছোঁ। নিমখ নিজৰ হোৱাৰ মানে এতিয়া নিমখখিনি মই মিক্স কৰি দিম। এতিয়া মই গেছৰ চুইচটো অকণমান কমাই 3 মিনিটমান ঢাকি ৰাখিম। এয়া 3 মিনিট হোৱাৰ পাছত এইটো মাংসখিনিৰ পৰা তেলটো সম্পূৰ্ণ ওলাবলৈ আৰম্ভ কৰিছে। এয়া সম্পূৰ্ণৰূপে তেলটো ওলাই আহিছে। এতিয়া মই যিখিনি পিঁয়াজ কাটি লৈছিলোঁ পিঁয়াজখিনি যোগ কৰি দিছোঁ। লগতে যিটো আদা নহৰু পেষ্ট বনাই লৈছিলোঁ, আদা নহৰুৰ জলকীয়াৰ পেষ্ট, এইটো মই ইয়াত যোগ কৰি দিম। তাৰপাছত সম্পূৰ্ণ মিক্স কৰি দিম।
এয়া সম্পূর্ণ মিক্স হৈ যোৱাৰ পাছত আকৌ 3 মিনিট মান ঢাকি ৰাখিম এয়া ঢাকি থোৱা 3 মিনিটৰ পাছত মাংসখিনি সম্পূর্ণ মিক্স হৈ গ'ল আদা নহৰুৰ মছলাখিনি লগত এতিয়া ধুনিয়া হৈছে দেখাত এতিয়া যিখিনি বিলাহি কাটি লৈছিলোঁ এটো মই ইয়াত দি দিছোঁ তে বিলাহিখিনি সম্পূৰ্ণ ইয়াত গলিব দিম লগতে যিটো জালুকৰ গুড়ি পেষ্ট কৰি লৈছিলোঁ এটো মিক্সাৰত দি এখিনিও দি দিম বেছিকে দিলে জাল হ'ব সেইটো কাৰণে অলপ কমাই দিছোঁ এতিয়া আকৌ মই সম্পূৰ্ণ মিক্স কৰি ৰাখি দিম এতিয়া মিক্স কৰাৰ পাছত সম্পূৰ্ণ বিলাহীখিনি গলি যোৱালৈকে ঢাকি ৰাখিম এয়া বন্ধুসকল বিলাহীখিনি সম্পূৰ্ণৰূপে গলি গ'ল এতিয়া মই ইয়াত অকণমান জলকীয়াৰ পাউডাৰ দিম যিটো সেইটো নিদিলেও হয় কিন্তু মই অকণমান দি দিম অকণমান কালাৰটো হ'লে ভাল লাগে এয়া মই জলকীয়া পাউডাৰ দিছোঁ অকণমান বেছি দিব নালাগে কাৰণ জালুকো দিছোঁ যে সেইটো কাৰণে বেছি জাল হৈ যাব নহ'লে কম পৰিমাণ দিলে ভাল হয় বা নিদিলেও হয় কোনো কথা নাই দিব লাগিব বুলি এতিয়া ধুনীয়াকৈ মই মিক্স কৰি দিম আকৌ দেখিছে মাংসখিনি ধুনীয়াকৈ তেলটো ওলাই পেলাই সম্পূৰ্ণ হেৰি হৈ গৈছে এতিয়া মিক্স হৈ যোৱাৰ পিছত মই ইয়াত অলপ গৰম পানী দি দিম এয়া অলপ গৰম পানী অলপ বেছি কৰি দিছোঁ কাৰণ সিজিব লাগিব মাংসখিনি এতিয়া এনেদৰে পানী দিয়াৰ পাছত 20-25 মিনিট সময় এনেকৈ ঢাকি দিম মাংসখিনি এয়া 20 মিনিট সময় ৰখাৰ পাছত সম্পূৰ্ণ হৈ উঠিলে ধুনীয়া হৈ গ'ল ইয়াত তেল মছলা বেলেগ মছলা একো নিদিয়াকৈ আদা নহৰু আৰু অকণমান জলকীয়া পাউডাৰ আৰু জালুক দি বনোৱা গাহৰি মাংস বইল ৰেচিপি এয়া সম্পূৰ্ণ হৈ উঠিলে মোৰ গাহৰি মাংসৰ ৰেচিপিটো এয়া বন্ধুসকল গাহৰি মাংস ৰেডি হৈ গ'ল এয়া এতিয়া সুন্দৰকৈ আপোনালোকে এনেদৰে বনায় গৰম ভাতৰ হতত লগত আপুনি গৰম ভাত লৈ পৰিৱেশন কৰিব পাৰে খাবলৈ বিৰাট ধুনীয়া হয় টেষ্টি হয় সেইবাবে বন্ধুসকল যদি আপোনালোকে কেতিয়াবা এনেদৰে বনাই খায় তেতিয়া মোৰ কঞ্জলিকা নামৰ চেনেলটোত আহি পেলাই আপোনালোকে এবাৰ লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হ'ল খাবলৈ আৰু যদি ভাল পায় ভিডিঅ'বিলাক শ্বেয়াৰ কৰি যাব আৰু লগতে যিটো মোৰ চেনেলটোৰ কাষতে বেল আইকন আছে সেইটো দবাবলৈ নাপাহৰিব সেইটো দবালেহে মই আকৌ নেক্সট যিবিলাক ভিডিঅ' আপলোড কৰিম তেতিয়া আপোনালোকৰ কাষলৈ অতি সোনকালে ন'টিফিকেশ্যনটো গুচি যাব ধন্যবাদ